মাধুৰিমা আগবঢ়াইছে মাই এয়াৰটেল এপ আই এছ এল ছিজন থ্ৰী সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু লিয়া আগৰবত্তি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টি ভি এছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে জ্যোতিষ ৰত্ন ডক্টৰ মঞ্জুশ্ৰী বাইদেউ আৰু জ্যোতিষশাস্ত্ৰ সম্পৰ্কীয় যিকোনো পৰামৰ্শ আপোনালোকেও আজি তেওঁৰ পৰা ল'ব পাৰিব। গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক। আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে। এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ। বাইদেউ, অনুষ্ঠানটিলৈ আপোনাক স্বাগতম। ধন্যবাদ। আৰু জ্যোতিষশাস্ত্ৰ সম্পৰ্কীয় বহুতো কথা জানিম। আজি আমি ৰিষ্ট দোষ সম্পৰ্কে জানিম। ৰিষ্ট হয় ৰিষ্ট সম্পৰ্কে জানিবলৈ বিচাৰিছোঁ, যিটো ত্ৰিপাপ সম্পৰ্কে যদি আমি ক'বলৈ যাওঁ, তেনেহ'লে জীৱনত এজন ব্যক্তিৰ কেইবাবাৰো ত্ৰিপাপ আহি পায়। ত্ৰিপাপে মানুহক ব্যতিব্যস্ত কৰে, কেতিয়াবা বহুত ডাঙৰ ধৰণৰ বেমাৰ আজাৰ, বা যদি ত্ৰিপাপত ষষ্ঠ শূন্য পৰে, তাৰমানে ছটা শূন্য পৰিলে মৃত্যুলৈকে হোৱা বুলি এটা আমাৰ জ্যোতিষশাস্ত্ৰ কয়। গতিকে মৃত্যুৰ যুগ আমি গণনা কৰিলে তেনেকৈ আমি গণনা কৰোঁ যে ত্ৰিপাপৰ লগত কেইটা শূন্য পৰিল। আৰু ত্ৰিপাপে মানুহৰ হয়তো পৰীক্ষাত অকৃতকাৰ্যতা, ব্যৱসায়ত অকৃতকাৰ্যতা, বহুত ডাঙৰ ধৰণৰ লছ আদি দেখুৱায়, কেতিয়াবা ডাঙৰ এক্সিডেণ্টো দেখুৱায়। গতিকে ত্ৰিপাপ ৰিষ্ট, ত্ৰিপাপক সেইকাৰণে আমি ৰিষ্ট বুলি কওঁ। ৰিষ্ট অৰ্থাৎ ফাৰা, মানে ইষ্ট বুলি ক'লেই আমাৰ আজিকালি বিশেষকৈ দেখা যায় যে টিভিত বা ৰেডিঅ'ত তেনেদৰে ইষ্ট বা জ্যোতিষৰ বহু ধৰণৰ আলোচনা হৈ থাকে আৰু মেগাজিন আদিতো লিখা হয়। গতিকে ইষ্ট শব্দটো হয়তো দৰ্শকসকলে শুনেই, প্ৰায়ে শুনে, তাৰ কাৰণে তেওঁলোকে নিশ্চয় ধৰিব পাৰিব যে ইষ্ট বস্তুটো কি। গতিকে আমি ত্ৰিপাপ ইষ্ট বুলি ক'লে তিনিটা পাপগ্ৰহ একেলগে চলে বছৰটোত। যেতিয়া তিনিটা পাপগ্ৰহ একেলগে চলে তেতিয়া ধৰা ৰাহু কেতু মংগল থাকিল। কেতিয়াবা ৰাহু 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 এটা এটাই বস্তুৱেই গুৰু কুণ্ডলী গোটেইকেইটা একেলগে পৰি গ'ল। গতিকে তেতিয়া কি হয়, আমাৰ ত্ৰিপাপ ৰিষ্ট বুলি আমি গণনা কৰোঁ। আৰু কেতিয়াবা দেখা যায় যে মংগল মংগল পৰি গ'ল, কেতিয়াবা শনি শনি পৰি গ'ল, শনি কেতু ৰাহু তেনেকুৱা। গতিকে বেছি যদি বেয়া হয় যে দেখা গৈছে যে শনি মংগল ৰাহু একেলগে যদি পৰে, গতিকে তিনিওটা ডাঙৰ পাপগ্ৰহ। মংগল আটাইতকৈ ক্ৰূৰ গ্ৰহ হয়, শনি পাপগ্ৰহ, ৰাহু পাপগ্ৰহ। গতিকে এইকেইটা যদি একেলগে পৰে এটা ডাঙৰ ইষ্ট হ'ব পাৰে সেইজন জাতকৰ। গতিকে আমি তেনেকৈ জানি পেলাই আগতীয়াকৈ, সেইকাৰণে আমি প্ৰতি বছৰে এবাৰ জন্মদিনৰ আগতে, প্ৰত্যেকৰ জন্মদিনৰ আগতে দেখুৱালে বেছি ভাল। জন্মদিনৰ 15 দিন বা এমাহ আগতে যদি দেখুৱাই লয় গোষ্ঠীৰ বিশেষ কাৰণ এইকাৰণে যে আমি ত্ৰিপাপ পৰিছে নে নাই, অহা বছৰটো কেনেকৈ যাব, কাৰণ জন্মদিনৰ পৰা বছৰটো গণনা কৰা হয়। আৰু এটা গণনা আছে যে সঞ্চাৰ, বহাগৰ পৰা সঞ্চাৰ হয়, কেতিয়াবা আহাৰৰ পৰা সঞ্চাৰ, বছৰত এবাৰ সঞ্চাৰ হয়, আৰু সঞ্চাৰ বৃহস্পতি সঞ্চাৰ হয় বছৰত এবাৰ, আৰু মংগলৰ সঞ্চাৰটো তেনেকৈ নহয়, 8 মাহত হয়, আৰু শনিৰ সঞ্চাৰটো 2.5 বছৰত হয়। তেনেকৈ প্ৰতিটো গ্ৰহ সঞ্চাৰিত হয় একোটা ঘৰত। 12টা ৰাশি চক্ৰত 12টা ঘৰ আছে, 12টা গ্ৰহৰ ঘৰ নিজস্ব আৰু 12টা ৰাশি। সেইকাৰণে আমাৰ এতিয়া কোনটো ঘৰত শনি আছে বা কোনটো ঘৰত বৃহস্পতি আছে, আৰু বৃহস্পতিটো মোৰ লগ্নৰ ভাৱৰ পৰা কিমান ঘৰত কিমান নম্বৰত আছে, সেই হিচাপে ইয়াৰ গণনা হয়। গতিকে ত্ৰিপাপ ৰিষ্টৰ লগে লগে আমি ভাৱ চক্ৰটো আমি গণনা কৰিবলগীয়া হয়। তেতিয়াহ'লে আমি যদি দেখোঁ যে বহুত বেছি অশুভ গ্ৰহৰ যোগ পৰিছে, তেতিয়া সেই জাতকজনৰ গ্ৰহ পূজা, চণ্ডী পাঠ, শিৱ পূজা, শিৱ পাঠ, গ্ৰহ পূজা বা শান্তি সস্যন বুলি পঞ্জিকাত লিখা থাকে, তেনেকৈ আমি জন্মদিনৰ লগে লগেই, হয়তো জন্মদিনতো কৰা যায় আৰু দুদিন আগে পিছেও আমি কৰিব পাৰোঁ, কৰি লৈ ইয়াৰ
যেটো অশুভ দুখ হেয়া খণ্ডন করা হয় পূজা পার্বণেরে খণ্ডন করিলে আমার মনের শান্তিও আহে আর যেটো আমার ঘর বা যতই করা হোক একটা পজিটিভ ভাইব্রেশন আমার হাতত ফোন কল এটা আছে লৈ লব বিচাৰিছো হ্যালো হ্যালো নমস্কার কোনে কৈছে মই নিশাই কৈছো নিশা কব কি জানিবলে বিচাৰিছে মই মানে এই কিপাপ যুগ বুলি যে কয় হয় মানে সেই বস্তুটো মই জানিব খুজো ছোৱালীজনী হয় তাইর জন্মৰ তাৰিখটো হল 4 মাৰ্চ হয় 2011 4 মাৰ্চ হয় আৰু টাইমটো হল আপোনাৰ 12টা 4 দিনৰ দিনৰ 12:04 জন্ম হৈছিলে হয় আৰু কি জানিবলৈ বিচাৰিছে ত্ৰিপাপ সম্পৰ্কে জানিবলৈ বিচাৰিছে হয় জন্মস্থান ক'ত তেওঁ গুৱাহাটী আচ্ছা ত্ৰিপাপ পৃষ্ঠ আমি জানিবলৈ হ'লে আমাৰ হাতত পঞ্জিকা থাকিব লাগিব এই মুহূৰ্তত আমাৰ হাতত পঞ্জিকা নাই গতিকে পঞ্জিকা লৈ আহিলেও আমি ইয়াত চাবলৈ আমাৰ সময় নাই হাতত নহয় জানো অকণমান সময় লাগে তাৰ কাৰণে ত্ৰিপাপ পৃষ্ঠ ইয়াত আমি ভালদৰে আমি ত্ৰিপাপ পৃষ্ঠ চাবই নোৱাৰিম ত্ৰিপাপ পৃষ্ঠ চাবলৈ হ'লে কোনোবা জ্যোতিষীৰ কাষ চাব লাগিব নহ'লে মোৰ ওচৰতো আহিব পাৰে মোৰ ওচৰত আহিবলৈ মোৰ নম্বৰটো কৈ দিছোঁ 9864295755 9864295755 ত্ৰিপাপ পৃষ্ঠ আমি এনেকৈ চাব নোৱাৰোঁ ভৱিষ্যত জীৱন কেনেকুৱা হ'ব ভৱিষ্যত জীৱনটো মই কৈ দিছোঁ দেই তেওঁৰ মানে ষ্টাডি লাইন যিটো বিদ্যাস্থান ভাল আছে খুব ভাল দেখা গৈছে আয়ুস ভাল তেওঁৰ আৰু স্বাস্থ্য পাতি ভালেই যাব বেয়া নহয় কিন্তু অকণমান মাজে মাজে তেওঁৰ শাৰীৰিক কাৰণ পাপগ্ৰহ লগ্নত এটা অৱস্থান ঘটি আছে পাপগ্ৰহত দৃষ্টি হৈ আছে গতিকে পাপগ্ৰহ যদি লগ্নত দৃষ্টি হয় তেতিয়াহ'লে অকণমান অসুবিধা হয় আৰু শাৰীৰিকভাৱে মাজে মাজে অকণমান অশান্তি বা সৰু সুৰা অসুখে নেৰাই হয় যেন আৰু খং ৰাগ বেছি হয় গতিকে ইয়াৰ প্ৰতিকাৰ অকণমান কৰাব লাগিব প্ৰতিকাৰ কৰাবলৈ হ'লে এতিয়া সৰু হৈ আছে তেওঁ ইমান ডাঙৰো হোৱা নাই গতিকে এটা মুকুতা ৰত্ন আৰু এটা এমেথিষ্ট ৰত্ন একেলগে লকেট কৰি ডিঙিত ধাৰণ কৰাব পাৰে গতিকে সেইখিনি কৰিলে নিশ্চয় আমি কামনা কৰিছোঁ অসুখ বিসুখৰ পৰা অকণমান আঁতৰি থাকিব হয় আমি ত্ৰিপাপ সম্পৰ্কে কথা পাতি আছিলোঁ গতিকে ত্ৰিপাপ যেতিয়া চলি থাকে তেতিয়া সেই জাতক বা জাতিকাই সাৱধানতা হিচাপে কি কি কৰিব পাৰে সাৱধানতা ত্ৰিপাপ চলি থকা অৱস্থাত অৰ্থাৎ আমি চলাৰ আগতেই যদি আমি ইয়াৰ অশুভ দুখটো শান্তি কৰোঁ যেনেকৈ আমি অশুভ দুখ খণ্ডনৰ বাবে বছৰেকত এবাৰ গ্ৰহপাঠ গ্ৰহ পূজা শিৱ পূজা চণ্ডী পূজা অৰ্থাৎ চণ্ডী পাঠ দুৰ্গা নাম স্মৰণ কৰিলে সকলো মানুহৰ অশুভ নাশ হয় বুলি কোৱা হয় দুৰ্গা মন্ত্ৰ জপ কৰিলেও ভাল হয় কেতিয়াবা এনেকুৱা অশুভ দৃষ্ট পৰে কেতিয়াবা মহামৃত্যুঞ্জয় জপ কৰি কৰাব লাগে মৃত্যু যদি যোগ পৰে মৃত্যু দৃষ্ট পৰিছে তেতিয়া আমি মহামৃত্যুঞ্জয় জপ কৰাব লাগিব কেতিয়াবা দেখা যায় মহ দান কৰিব লাগে কেতিয়াবা ছাগলী দান কৰিব লাগে গতিকে কেনেকুৱা ত্ৰিপাপ পৃষ্ঠ যোগ পৰিছে সেই ত্ৰিপাপ পৃষ্ঠ আমি দেখিলেহে যোগটো কাৰ কাৰ লগত কেনেকুৱা পাপগ্ৰহ হৈছে সেইখিনি চাবলৈ আমাক অকণমান সময়ো লাগে আৰু ভালদৰে চাব লাগে যে বছৰত প্ৰত্যেকৰ কাৰণে এবাৰ ত্ৰিপাপ পৃষ্ঠ চোৱাটো খুব বেছি প্ৰয়োজনীয় হৈ পৰে আৰু ত্ৰিপাপ পৃষ্ঠ তুমি এটা কথা সুধিলা যে ত্ৰিপাপ পৃষ্ঠটো আমি কেনেকৈ খণ্ডন কৰিম তাৰকে খণ্ডনৰ একমাত্ৰ উপায় হৈছে যে ত্ৰিপাপ পৃষ্ঠৰ দান কৰা পূজা কৰা আৰু ত্ৰিপাপ পৃষ্ঠৰ কাৰণে ৰত্ন আদি ধাৰণ কৰিবৰ প্ৰয়োজন নহয় কাৰণ এবছৰৰ কাৰণেহে ত্ৰিপাপ পৃষ্ঠ পৰে আৰু এবছৰৰ কাৰণে আমি ৰত্ন ধাৰণ কৰিব নোৱাৰিম আৰু ত্ৰিপাপ পৃষ্ঠত ধৰা এতিয়া শনিৰ ত্ৰিপা শনি পৰিছে শনি পৰিলে শনিটো যদি কোনোবা জাতকৰ এণ্টি হয় যে শনি ল'লে তেওঁৰ অশুভ হ'ব গোটেইকেইটা ৰত্ন এজন জাতকক চূৰ্ণ কৰিব পাৰে কেতিয়াবা শনিৰ নীলম ল'লে তেওঁৰ ৰিয়েকশ্যন হ'ব সেই সময়ত নীলম ৰত্ন পিন্ধিব নোৱাৰিব গতিকে ত্ৰিপাপ পৃষ্ঠৰ কাৰণে আমি ৰত্ন নিৰ্বাচন কেতিয়াও নকৰোঁ হয় মাত্ৰ পূজা পাৰ্বণ কালসৰ্পযোগটো জন্মৰ পৰা পৰে তাৰমানে কালসৰ্পযোগ 12 প্ৰকাৰৰ আছে কালসৰ্পযোগৰ জাতকসকলৰ কেতিয়াবা ভাল কেতিয়াবা বেয়া কেতিয়াবা বহুত উচ্চ স্থানত আৰোহণ কৰিও পতিত হ'ব পাৰে পতন ঘটে বহুত ডাঙৰ কেতিয়াবা ৰজা হৈও পতন ঘটিব পাৰে গতিকে কালসৰ্প যোগ এটাহে ইয়াত দুখ বুলি নকয় কালসৰ্প দুখ বুলি কেতিয়াও নহয় আৰু কালসৰ্পৰিষ্টও নহয় কালসৰ্প এটা যোগ
আৰু এই যুগটো বহুত মহান ব্যক্তি সকলৰ আছিল কিছুমান কালভৱ যুগ যে থাকে মানুহৰ জীৱনত যে বহুত ওপৰলৈ উঠাই দিয়ে মানুহক খুব ভাল ৰজা বনাই দিয়ে বহুত ধনৰ অধিকাৰী যেনে কি আমাৰ ৰিলায়েন্সৰ মালিক তেখেতৰ আমি জানিম আমি কালসৰ্পৰ বিষয়ে আৰু বহুতো কথা জানিম আন আন যুগৰ সম্পৰ্কৰ কথাও জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম গতিকে কলৈকো নাযাব চাই থাকক মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জ্যোতিষ ৰত্ন ডক্টৰ মঞ্জুশ্ৰী বাইদেউৰ সৈতে আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ আমি কালসৰ্প যুগ সম্পৰ্কে কালসৰ্প যুগ যেতিয়া পৰে তেতিয়া কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি গ্ৰহ নক্ষত্ৰ দেখিবলৈ পোৱা যায় হয় লগ্ন তাৰমানে কালসৰ্প যুগ যেতিয়া এজন জাতকৰ আহি উপস্থিত হয় সেই কালসৰ্প তেতিয়াই কৰিব লাগে কালসৰ্প যুগৰ প্ৰতিকাৰ এবাৰ কৰিলে নহয় জীৱনত কেইবাবাৰো প্ৰতিকাৰ কৰিব লাগে সেই বিষয়ে কম প্ৰতিকাৰ কেনেকৈ কৰিব লাগে কালসৰ্প যুগ যেতিয়া দেখা গৈছে জন্মচক্ৰত হয় জন্মৰ সময়ত ৰাহু আৰু কেতু যদি বাৰটা ৰাশিৰ ভিতৰত একফালে ৰাহু তাৰ সপ্তমত ৰাহুৰ সপ্তমত সদায় কেতু বহে কেতুৰ সপ্তমত সদায় ৰাহু বহে আমি জানিম ৰাহু কেতুৰ এই সপ্তম বা সেই ঘটনাৰ বিষয়ে আমি জানিম কিন্তু ফোন কল এটা আহিছে নিশ্চয় হেল্লো হেল্লো নমস্কাৰ কোনে কৈছে নমস্কাৰ মই পিকুৱে কৈছিলো পানবজাৰৰ কব কি জানিবলৈ বিচাৰিছে মানে একচুৱেলি মোৰ কথা নহয় মোৰ লগৰ ঘৰৰ ফেমিলি মেম্বাৰৰ কথা কৰিব লৈছিলো হয় কওক মানে ছোৱালী হয় তেখেত মানে অলপ কেৰিয়াৰ কনচাৰ্ণ আৰু মানে তেখেত কৈ থাকে যে মোৰ এতিয়া ইমান বয়স হলে মোৰ এতিয়া বোলে ভাল চাকৰি বা আছে নে নাই চাকৰি ভালে কৰি আছে জন্ম তাৰিখ কওক জন্ম তাৰিখ হৈছে তেখেতৰ 12 এপ্ৰিল 1990 12 এপ্ৰিল 1990 চন তেওঁৰ জন্মচক্ৰটো খুব ধুনীয়া প্ৰস্তুত হৈছে দেই আৰু বিবাহৰ যুগো খুব ধুনীয়া এটা দেখা গৈছে খুব ভাল বিবাহৰ যুগ সপ্তমত গুৰু বৃহস্পতি কেৰিয়াৰ নিশ্চয় কম কাৰণ বৃহস্পতিৰ লগত জড়িত আছে গুৰু বৃহস্পতি ভাল হলেহে মানুহৰ জীৱনত চাকৰি বাকৰি হওক ধন ভাৱ হওক সন্তান ভাৱ হওক পিতৃ ভাৱ হওক স্বামী ভাৱ হওক সকলোখিনি গুৰু বৃহস্পতিৰ লগত সম্পৰ্ক হয় গতিকে বৃহস্পতিৰ অৱস্থানটো আমি সপ্তমত পাইছোঁ আৰু যিকোনো মানুহৰ যোনেই হওক কন্যা সন্তান হওক বা পুত্ৰ সন্তান হওক তেওঁলোকৰ যদি সপ্তমত গুৰু বৃহস্পতি অৱস্থিত হয় তেনেহ'লে সৰ্বৰিষ্ট ভংগ বুলি কোৱা হয় আৰু যদি পুৰুষ হয় তেওঁৰ সপ্তমত বৃহস্পতি থাকিলে পত্নী খুব ভাল অৰ্থাৎ তেওঁ বিবাহৰ দ্বাৰা যি পত্নী লাভ হয় বা বিবাহৰ দ্বাৰা যি স্বামী লাভ হয় সেই স্বামীৰ পৰা তেওঁ সদায় সুখ সম্পদ ঐশ্বৰ্য আদি নানা ধৰণৰ সুখেৰে সুখী হ'ব সমৃদ্ধিবান হ'ব আৰু ধন ৰত্ন আদিতো থাকিবই আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে তেওঁলোকৰ সৰ্বৰিষ্ট ভংগকাৰক অৰ্থাৎ যিকোনো বিপদ আপদ বিপদৰ সময়ত কোনোবা নহয় কোনোবা আহি উপস্থিত হয় আৰু সহায় কৰে গতিকে এয়া এটা সাংঘাতিক ডাঙৰ যুগ আৰু তেওঁৰ জন্মচক্ৰত মই দেখিবলৈ পাইছোঁ যে বৃহস্পতি গুৰু সপ্তমত বহি পেলাই সৰ্বৰিষ্ট ভংগকাৰক হৈছে আৰু তেওঁৰ ঠিক আছে বাৰু এতিয়া আমি তেওঁৰ কেৰিয়াৰৰ কথাটো কৈছোঁ দেই এটা ভাল খবৰ সেইকাৰণে আগতে দি লৈছোঁ এতিয়াতো বৰ্তমান বৃহস্পতি সপ্তমত লগ্নৰ সপ্তমত বৃহস্পতি মীন লগ্ন হয় তেওঁৰ আৰু মীন লগ্নৰ সপ্তমত গুৰু বৃহস্পতি মীন লগ্ন মীন ৰাশি মীন ৰাশিৰ সপ্তমত গুৰু বহি পেলাই বিবাহৰ যুগ চাকৰিৰ যুগ আৰু যদি বিবাহিত যিসকল তেওঁলোকৰ যদি এতিয়া বৰ্তমান সপ্তমত বৃহস্পতি অৱস্থান হৈছে তেনেহ'লে তেওঁলোকৰ সন্তান প্ৰাপ্তি হ'ব গতিকে তেওঁৰ বিষয়ে মই কৈছোঁ যে তেওঁৰ কি হৈছে বৃহস্পতি সপ্তমত বহি পেলাই সকলো ক্ষেত্ৰত বিবাহত আৰু চাকৰি দুয়োটা তেওঁৰ দেখুৱাই আছে আৰু খুব সোনকালে 2 মাহৰ পৰা তাৰমানে 2 বা 3 মাহৰ ভিতৰত তেওঁ চাকৰি পাব আৰু খুব ভাল চাকৰি পাব
আৰু ডাঙৰ দেখা গৈছে কাৰণ তেওঁৰ বুধাদিত যুগ আছে গভমেণ্ট চাকৰি যুগ গতিকে গভমেণ্ট চাকৰি তেওঁ দুইৰ পৰা তিনি মাহৰ ভিতৰত লাভ কৰিব নিশ্চয় চিন্তাৰ কোনো বিষয় নাই নহয় জানো হয় আমি পুনৰ আহিছোঁ কালহৰ প্ৰযোগৰ কথা পাতি আছিলোঁ আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি প্ৰভাৱ কালহৰ প্ৰযোগৰ কথা পাতিছিলোঁ হয় কেনেকুৱা মানে কালহৰ প্ৰযোগ তেনেকুৱাই যে কেতিয়াবা মানুহজনক যদি অশুভ কালহৰ প্ৰযোগ হয় কেতিয়াবা ৰাহু কেতু নিস্বস্থ হৈ গৈছে নিস্বস্থ অৱস্থাত যিটো কালহৰ প্ৰযোগ হয় সেয়া খুব অশুভ হয় সেইখিনি কথা মই তোমাক জনাওঁ আৰু আমাক দৰ্শক সকলেও জানি পেলাই ভাল পাব অৰ্থাৎ যদি কালহৰ প্ৰযোগ ৰাহু কেতু নিস্বস্থ হৈছে তেনেহ'লে কেনেকুৱা হয় তেওঁলোকৰ জীৱনত ঘোৰ এন্ধাৰ নামি আহিব পাৰে মাজে সময়ে আৰু সেই সময়ত বিবাহিত জীৱনটো খুব বেছি সাংঘাতিক বেয়া কৰি পেলায় কেতিয়াবা সন্তানৰ কাৰণে খুব বেছি সন্তাপিত হয় সন্তানৰ কাৰণে তেওঁলোকৰ কেতিয়াবা সন্তান নোহোৱা হ'ব পাৰে নহয় এনেকুৱা হয় যে সন্তানহীন হৈ গ'ল তেনেকুৱাও হৈ যায় গতিকে যেতিয়া ৰাহু কেতু নিস্বস্থ হৈ পেলাই কালহৰ প্ৰযোগৰ সৃষ্টি হয় তেতিয়া সাংঘাতিক ধৰণৰ অশুভ মাজে মাজে দেখুৱায় জীৱনত আৰু হয়তো এনেকুৱাও হ'ব পাৰে কেতিয়াবা তেওঁৰ জীৱনত কোনো ধৰণৰ ছাকচেছেই নাহিল এনেকুৱা হৈ যায় গতিকে সাৱধান হোৱাৰ প্ৰয়োজন আমি কথা পাতিম আৰু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জ্যোতিষ ৰত্ন ডক্টৰ মঞ্জুশ্ৰী বাইদেউৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ আমি কালহৰ সৰ্প সম্পৰ্কে জানিলোঁ এতিয়া জানিম মাংগলিক যিটো যুগ পৰে জাতক জাতিকাৰ সেই মাংগলিক যুগ কেনেকুৱা হয় মানে কালহৰ্প যুগ কেতিয়াবা মানুহৰ জীৱনত যেনেকৈ অশুভ এটা প্ৰভাৱ পেলাই দিয়ে সাংঘাতিক ধৰণৰ অশুভ প্ৰভাৱ পেলায় বা কেতিয়াবা খুব ভালো ভাল বুলিও কৈছোঁ মই কালহৰ্প যুগৰ প্ৰভাৱত মানুহ ৰজাও হৈ যায় বহুত ধনবান হয় কেতিয়াবা একদম ৰাস্তাৰ পৰা উঠি পেলাই তেওঁ বহুত ডাঙৰ ব্যক্তি হৈ পৰে কেতিয়াবা ডাঙৰ বিদ্বান হ'ব পাৰে কালহৰ্প যুগে যেনেকৈ ভাল কৰে কেতিয়াবা মানুহক পতনো ঘটায় দুটা দিশ আছে কেতিয়াবা ৰাহুগতিৰ অৱস্থান লৈ আৰু কি কালহৰ্প হ'ল তেওঁৰ সেই কালহৰ্প লৈহে আমি ইয়াৰ গণনা কৰিব পাৰোঁ আচ্ছা এতিয়া আমি কথা পাতিম ফোন কল এটা আছে পুনৰ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় নমস্কাৰ মই কাহিলপুৰৰ পৰা ক'লোঁ হেৰি মোৰ হাজবেণ্ডৰ ডেট অফ বাৰ্থ আছিলে হেৰি 21st July 21st July হয় সময় কিমান আছিলে সময় হেৰি 4:41 বৰ্তমান সময়টো বেয়া চলিছে হয় হয় নিশ্চয় নিশ্চয় মই জনাই আছো দেই চাবচোন অ নিশ্চয় চাম আমি তো জন্মচক্ৰ আমি প্ৰস্তুত হ'ল অৰ্থাৎ তেওঁৰ বৰ্তমান সময় দেখা গৈছে যে অষ্টমত গুৰু বহি আছে জন্ম ৰাশিৰ পৰা অষ্টমত জন্ম ৰাশিটো তেওঁৰ সিংহ ৰাশি সিংহ ৰাশিৰ অষ্টমত গুৰু বৃহস্পতি বহি পেলাই অৰ্থাৎ মীন ৰাশিত গুৰু বৃহস্পতি নহয় নহয় বৃহস্পতি তেওঁৰ বৰ্তমান দ্বিতীয়ত অৱস্থান হৈছে সিংহ ৰাশি দ্বিতীয়ত অৱস্থান হৈছে কিন্তু তেওঁৰ অষ্টমত জন্ম অৱস্থাত বৃহস্পতি আছিলে জন্মৰ সময়ত গতিকে জন্মৰ সময়ত যেতিয়া থাকে সেই প্ৰভাৱটোতকৈ বৰ্তমান যিটো সংসাৰ হয় সংসাৰৰ প্ৰভাৱ বেছি ভাল তেওঁৰ সময় বেয়া আছিলহে এতিয়া বৰ্তমান বেয়া নহয় কাৰণ তেওঁৰ ধনস্থানত আহি বৃহস্পতি উপস্থিত হৈছে বৃহস্পতি জন্ম ৰাশিত আছিল আৰু দ্বাদশত আছিল গতিকে দুবছৰৰ পৰা তেওঁৰ সময় খুব বেয়া হৈ আছিলে দুবছৰৰ পৰা বেয়া হৈ আছিলে কিন্তু বৰ্তমান তেওঁৰ ছেপ্টেম্বৰৰ পৰা সময় ভাললৈ আহিছে আৰু এই সময়টো ভাল সময় তেওঁৰ চলিব একেবাৰে অহা 2017 ছেপ্টেম্বৰ মাহলৈকে গতিকে এবছৰ সময় তেওঁৰ কাৰণে খুব ভাল আৰু এই সময়ছোৱাত ভাল ভাল কামবিলাক হ'ব আৰু বিশেষকৈ ধনৰ ফালে তেওঁৰ যিবিলাক কাম যিবিলাক পেণ্ডিং হৈ আছিলে সেই হেৰিবিলাক এতিয়া খুলিব বাটবিলাক ভাটসমূহবিলাক এতিয়া খুলিব
ধনৰ যিবিলাক বাধা আছিলে সেই বাধাবিলাক আঁতৰ হৈ ধন লাভৰ বাটবিলাক খুলিব আৰু কিছুমান কাম ঘৰৰ বা আত্মীয় স্বজনৰ লগত যিবিলাক যেনেকুৱা তেওঁৰ আত্মীয় দ্বিতীয় স্থানটো আত্মীয় স্থান আত্মীয় কুটুম্বৰ স্থান গতিকে দ্বিতীয় আত্মীয়ৰ লগত যিবিলাক মত বিৰোধ হৈছিলে হয়তো সেই মতবোৰ বিৰোধবোৰ আঁতৰ হৈ ভাললৈ পৰিৱৰ্তন হ'ব গতিকে তেওঁৰ কাৰণে এইটো সুখ হ'ব নহয় জানো আমিও কামনা কৰিছোঁ ভাল দিন যাতে অতি সোনকালে আহে আৰু নিশ্চয় মাংগলিক যুগৰ বিষয়ে কথা পাতি আছিলোঁ সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰিম মাংগলিক যুগ হ'লে আমি মাংগলিক বিচাৰ কৰিবলৈ হ'লে জন্মচক্ৰলৈ যাব লাগিব জন্মৰ পৰাই আৰম্ভ হয় সেইটো এনেকুৱা নহয় যে বছ এতিয়া হৈছে বা সংসাৰৰ ফলত নহয় মাংগলিক হয় যদি লগ্ন চতুৰ্থ সপ্তম অষ্টম দ্বাদশ এইকেইটা জন্মচক্ৰ এইকেইটা স্থানত যদি মঙল অৱস্থান কৰে মঙল যদি থাকে তেনেহ'লে জন্মৰ সময়ত তেনেহ'লে মাংগলিক বুলি কোৱা হয় আৰু সেই মাংগলিক হ'লে জীৱনত এয়াও এটা সাংঘাতিক অশুভ যুগ কাৰণ মাংগলিক যুগ হ'লে বিবাহ স্থানটো খুব বেয়া কৰি তোলে আৰু বিবাহেই হৈছে আমাৰ জীৱনৰ দ্বিতীয় অধ্যায়টো সূচনা কৰে বিবাহৰ দ্বাৰা আৰু সেই বিবাহৰ দ্বাৰা আমি দ্বিতীয় অধ্যায় সূচনা কৰা হয় আৰু আমি ধন সম্পদ সমৃদ্ধি নানা এইবিলাক বস্তুৰ ফালে আমি আগুৱাই যাওঁ সমাজ এটা আমাৰ তেতিয়াহে আমাক স্থাপন হয় গতিকে সেই বিবাহটো আমাৰ কেনেকুৱা হৈছে আমি মাংগলিক চাব লাগে মাংগলিক যদি দৰাৰ থাকে তেনেহ'লে কইনাৰো থাকিব লাগিব অৰ্থাৎ দুজনৰে দুইজনৰ যদি মাংগলিক যুগ থাকে তেনেহ'লে কেতিয়াও সেই মাংগলিক যুগে অশুভ নকৰে মাংগলিকে তেওঁলোকৰ বিবাহটো খুব সুখৰ কৰি তুলিব আৰু জীৱনত তেওঁলোকে সুখ সমৃদ্ধিৰ ফালে আগবাঢ়ি গৈ সকলোখিনি তেওঁলোকে বহুতো যুগৰ কথা পাতিলো ৰিষ্টৰ কথাও জানিলো আপোনাৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে নিশ্চয় আমাৰ মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ কেতিয়াবা লগ পাম হয় প্ৰিয় দৰ্শক এয়া আছিলে জ্যোতিষ ৰত্ন ডক্টৰ মঞ্জুশ্ৰী বাইদেউ তেওঁৰ পৰা জ্যোতিষশাস্ত্ৰ সম্পৰ্কে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাওঁ আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL Season 3 Sunfresh Dairy Whitener Scalp Plus Shampoo লিয়া আগৰবাতি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন TVS Apache RTR আৰু চাইকেল পিয়ৰ আগৰবাতি